শিলচৰত চাৰিদিনীয়া অল আসাম মেজৰ প্ৰাইজ মানি ৰেংকিং টেবল টেনিছ প্ৰতিযোগিতা আৰম্ভ হৈছে। প্ৰথমবাৰৰ বাবে আজিৰে পৰা শিলচৰৰ ইণ্ডিয়া ক্লাব ইনড'ৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় এই টেবল টেনিছ ইভেণ্ট। এই উপলক্ষে আজি পুৱা 8 বজাত শোভাযাত্ৰা উলিওৱা হয়। ইয়াত কেইবাখনো বিদ্যালয়ৰ লগতে বিভিন্ন একাডেমীৰ প্ৰশিক্ষাৰ্থী আৰু বিভিন্ন জিলাৰ দলে অংশগ্ৰহণ কৰে। ডি এছ এৰ পৰা আৰম্ভ হোৱা এই শোভাযাত্ৰাৰ অন্ত পৰিল টুৰ্ণামেণ্ট ভেনিউ ইণ্ডিয়া ক্লাবত। শোভাযাত্ৰাত শিলচৰৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তীয়ে অংশগ্ৰহণ কৰে। শিলচৰ জিলা ক্ৰীড়া সংস্থাৰ নিৰ্বাচিত সমিতিৰ নতুন সদস্যৰ লগতে প্ৰাক্তন সদস্যসকলেও অংশগ্ৰহণ কৰিছে। 6 আগষ্টলৈকে চলিব এই প্ৰতিযোগিতা। ইয়াত আছে 11, 13, 15, 17 আৰু 19 বছৰৰ অনূৰ্ধ ল'ৰা ছোৱালীৰ লগতে পুৰুষ আৰু মহিলাৰ ছিংগলছ খেল। চাৰিদিনীয়া এই অনুষ্ঠানত ৰাজ্যৰ 15খন জিলাৰ 350গৰাকী পেডলাৰে অংশগ্ৰহণ কৰি আছে। খেলখন চাবলৈ গেলেৰে 400 দৰ্শক বহিব পৰা ব্যৱস্থাও কৰা হৈছে। অ্যাসোসিয়েশনের সম্মানিত সভাপতি, আমাদের মাননীয় মন্ত্রী, বরিষ্ঠ মন্ত্রী পীযূষ হাজারিকা মহাশয়, কার্তিক রায় মহাশয় সহ অ্যাসোসিয়েশনের সকল স্তরের কার্যকর্তাদের অন্তরের অন্তঃস্থল থেকে শিলচরবাসী সকলের তরফ থেকে আপনাদেরকে অসংখ্য অসংখ্য ধন্যবাদ সহ কৃতজ্ঞতা জ্ঞাপন করছি যে আমাদের আজকের দিনে এই সুযোগ আপনারা আমাদেরকে করে দিয়েছেন। বন্ধুগণ, আমরা লক্ষ্য করেছি যে টেবল টেনিসে ইতিমধ্যে আমাদের আসাম রাজ্যে অনেকেই সুনাম অর্জন করতে সক্ষম হয়েছেন। আমরা যদি তাকাই তাহলে দেখব দিব্য রাজকুমার রায়, আমরা লক্ষ্য করেছি প্রিয়ানুজ ভট্টাচার্য, তারা আসাম